Hi friends, আজি আমি অরুণাচল প্রদেশৰ বনভোজস্থলী ভালুকপুঙলৈ ওলাইছো ৱাটাৰফল আৰু মনোৰম প্ৰাকৃতিক দৃশ্য চাবলৈ। তেজপুৰৰ পৰা 58 কিলোমিটাৰ দূৰত অৱস্থিত এই জলপ্ৰপাত চাবলৈ আপোনালোকো ওলাওকচোন। এয়া আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছো। अरुण किरण शीश भूषण कंठहीन की धारा प्रभात सूरज चुंबित देश अरुणाचल हमारा अरुणाचल हमारा मन हमारा चंचल धारा वही लगुल किनारा प्रभात सूरज जय अहम आको लग पाम।